হয় অসমৰ বিভিন্ন ঠাইৰ লগতে জোনাই মহকুমাটো জোনাই ৰান্ধনধিকাৰী জামুকগুৰি অঞ্চলতো হয় বানৰ তাণ্ডৱ আমি দেখিবলৈ পাইছোঁ। যিহেতু মই কেমেৰা পাৰ্চনৰ সতীৰ্থক অনুৰোধ জনাইছোঁ এই সম্পূৰ্ণ দৃশ্যাংশ দেখাবলৈ। আমি জোনাই গোটেই বানপানীয়ে যিহেতু ভৰি পৰিছে আমি দেখিবলৈ পাইছোঁ। আমি ঈশান নিউজৰ দৰ্শকসকলক আমি এই দৃশ্যাংশসমূহ দেখাবলৈ চেষ্টা কৰিছোঁ। হয় আমাৰ লগতে এই ঘৰখনৰ যিহেতু ককা আছে, ককাৰ লগত আমি দুই এষাৰ কথা পাতিবলৈ চেষ্টা কৰিম। হয় ককা, কেইদিন হ'ল বানপানী হোৱা? হৈছে 15 দিনমান হ'ল। 15 দিনমান হ'ল। হয় আপোনালোকে ইয়াত কি কি অসুবিধা পাইছে? অসুবিধাটো চবেই অসুবিধা, লেট্ৰিন কৰিবলৈ অসুবিধা, হয় ভাত পানী খাবলৈ অসুবিধা, গৰু ছাগলী ৰাখিবলৈ অসুবিধা। হয় চবেই গৰু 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 ছাগলী ক'ত ৰাখিছে আপোনালোকে যিহেতু গোটেই পানী মানে এই আলিটো এইভাগে অলপ এক টুকুৰা আছে এই ভাগতো নদী পাৰ হৈ চলে। হয় ওখ ঠাই বিচাৰি থৈছে মানে? অঁ হয় ঠাই ইয়াতে ৰাখি আছে। হয় তাৰপিছত আৰু আপুনি আমাৰ চেনেলৰ যোগেদি অসম চৰকাৰক কি অনুৰোধ জনাব? অসম চৰকাৰক কি অনুৰোধ জনাব আমাৰ চেনেলৰ যোগেদি? তেনেকেই মই কেনেকৈ জনাব মই নাজানেই নহয় এতিয়া। হয় আমি গোটেই যিহেতু জামুগুৰি অঞ্চলটো গোটেই বানে গোটেই ভৰি পৰিছে আমি হয় ইয়াত আমি দেখিবলৈ পাইছোঁ যে হাঁহ কুকুৰা গৰু ছাগলী গোটেই ৰাখিবলৈ ঠাই নাইকিয়া হৈছে। যিহেতু মানুহবিলাকে ওখ ঠাই বিচাৰি তেখেতক জন্তুসকল ৰাখিবলৈ হয়। জামুগুৰি যিহেতু ঢিকাৰী নদী নদীৰ পানীয়ে গোটেই সম্পূৰ্ণ ঠাই ডুব যোৱা আমি দেখিবলৈ পাইছোঁ। জোনাইৰ পৰা মই মানুহজ্য প্ৰতিম গগৈ, ঈশান নিউজ।